অহা মাহৰ 1 তাৰিখৰ পৰা যদি আপোনাক প্ৰতিদিনে 10 লাখ টকা দিয়া হয় আপুনি কি কৰিব? এই প্ৰশ্ন শুনি নিশ্চয় আপোনাৰ মনত প্ৰশ্ন আহিছে, বিভিন্ন ধৰণৰ চিন্তা কৰিছে। আপুনি হয়তো গাড়ী কিনিব, কোনোবাই হয়তো বাৰী ঘৰ বাৰী বনাব, কোনোবাই হয়তো বিভিন্ন ধৰণৰ চিন্তা আহিব পাৰে, ব্যৱসায় কৰিব। কিন্তু কিয় এই প্ৰশ্ন কৰিছোঁ এই সন্দৰ্ভত আমি সবিশেষ জনাম। ইয়াৰ পূৰ্বে মই সমূহ দৰ্শকক এটা অনুৰোধ জনাইছোঁ, যদি আমাৰ এই CCTV অসম আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক, আৰু আমাৰ এই নতুন নতুন ভিডিঅ'সমূহ পাবলৈ কাষত যিটো বেল আইকন পাব এই বেল আইকনটো ক্লিক কৰি লওক। আৰু যদি ফেচবুক পেজত আমাৰ এই চেনেল চাই আছে তেতিয়াহ'লে আপোনালোকে আমাৰ ফেচবুক পেজটো লাইক কৰিব। যদি আপোনালোকৰ কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট এটা দিব, লগতে আমাৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। এতিয়া আহিছোঁ সেই 10 লাখ টকা প্ৰসংগলৈ। এজন ভণ্ড বাবা, আৰু এই ভণ্ড বাবাই প্ৰতিদিনে আপোনাক 10 লাখ টকা দিব, আপুনি সেই টকাৰে কি কৰিব, কেনেকৈ দিব সবিশেষ জনাই আছোঁ। কিন্তু ইয়াৰ পূৰ্বে লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি। Assam Professional Academy. We are imparting education and training admission open for 2018-2019. Our courses: Diploma in Automobile Engineering, Civil Engineering, PGDCA, ADSE, ADHNE, GST, DCA, Basic Computer, Spoken English, DTP, Tele with GST, Taxi Driver, and many more. Assam Professional Academy, Hatsingimari Branch, near Hatsingimari College. Phone number 87530-93318. তিৰ পিছত পুনৰ স্বাগতম জনাইছো। এতিয়া আহিছো মূল প্ৰসংগলৈ। আসলতে ৰাজ্যত এতিয়া বিভিন্ন ঠাইত দেখা গৈছে বিভিন্ন ধৰণৰ ভণ্ড বাবা ওলাইছে, যিটো সময়ত দেখা যায় মানুহে চন্দ্ৰত ঘৰ সাজিব বিচাৰে, চন্দ্ৰত বসবাস কৰিব বিচাৰে। সেই সময়ত এটা অঞ্চলত এজন ভণ্ড বাবাই প্ৰায় 11জনকৈ লোকৰ পৰা লুটি নিলে 15 লাখতকৈ অধিক টকা। সেয়াও ধৰ্মৰ নামত, সেয়াও মূৰ্তিৰ নামত, সেয়াও সোণৰ মূৰ্তিৰ নামত। কিন্তু কেনেকৈ, অধিক জানিবলৈ আমাৰ এই সম্পূৰ্ণ ভিডিঅ' চাই থাকক, আমি আপোনালোকক সবিশেষ জনাম। কিন্তু ইয়াৰ পূৰ্বে চাওক এই দুগৰাকী ব্যক্তিলৈ মন কৰক। এই ব্যক্তি দুগৰাকী, এজনৰ নাম হৈছে কপিল উদ্দিন আৰু এজনৰ নাম হৈছে মণি আলম। 30 বছৰীয়া এই যুৱক দুগৰাকী আজি আৰক্ষীৰ হাতত ধৰা পৰিছে। তেওঁলোকে এখন থানাৰ ভিতৰত এইদৰে বন্দী হৈ থকা পৰিলক্ষিত হৈছে। আৰক্ষীয়ে তেওঁলোকক বিভিন্ন ধৰণে জেৰা চলাই থকা পৰিলক্ষিত হৈছে। কিন্তু কিয় জেৰা চলাইছে সেয়াও আমি আপোনালোকক জনাম। আপোনালোকে ধৈৰ্য সহকাৰে চাওক। ইয়াত দক্ষিণ হালমাৰা থানা, দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ সদৰ হাতচিঙিমাৰীৰ পৰা প্ৰায় 30 কিলোমিটাৰ নিলগত থকা যি দক্ষিণ হালমাৰা আছে, এই দক্ষিণ হালমাৰা থানাৰ ভিতৰত এই দুইগৰাকী লোকক আবদ্ধ কৰি ৰখা হৈছে, আটক কৰি ৰখা হৈছে। বৰ্তমানে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে। কিন্তু কিয় গ্ৰেপ্তাৰ কৰিছে? এই দুগৰাকী লোকক আৰক্ষীয়ে ভণ্ড বাবাৰ সৈতে জড়িত থকাৰ দোষত, অপৰাধত দুয়োক গ্ৰেপ্তাৰ কৰিছে। কেনেকৈ ভণ্ড বাবাৰ সৈতে তেওঁলোকে জড়িত হৈ পৰিল আমি আৰু অধিক জনাম। আপোনালোকে চাই থাকক, চাওক, এইবাৰ মন কৰক এই আৰক্ষীৰ অভিযানলৈ। এটা আৰক্ষীৰ দল একাংশ সাংবাদিকৰ লগত এটা ঘৰত অভিযান চলাইছে। জিঞ্জিৰাম নদী, ব্ৰহ্মপুত্ৰ নদী পাৰাপাৰ হৈ দক্ষিণ হালমাৰাৰ যি বালাডোবা ধেনাৰকুটি গাঁও আছে, সেই গাঁওখনত আজি আৰক্ষী সাংবাদিকৰ দল এটা এইদৰে অভিযান চলাবলৈ যায়। আৰু অভিযানত গৈ সেই এটা ঘৰ, ৰফিকুল ইছলাম নামৰ এজন ঘৰ, এই ব্যক্তিগৰাকীক মন কৰক, এইজন হৈছে ৰফিকুল ইছলাম। এই ৰফিকুল ইছলামৰ ঘৰত গৈ আৰক্ষীয়ে এটা সোণৰ মূৰ্তি উদ্ধাৰ কৰে। ভাবক, সোণৰ মূৰ্তিটোলৈ আপোনালোকে চাওক। এই সোণৰ মূৰ্তিটো চালে আপোনাৰ কি অনুভৱ হ'ব? প্ৰায় 4-5 কেজি ওজনৰ এই সোণৰ মূৰ্তিটো উদ্ধাৰ কৰে। 4-5 কেজি ওজনৰ এটা সোণৰ মূৰ্তি এটা চৰাঞ্চলৰ পৰা এইদৰে আৰক্ষীয়ে জব্দ কৰিছে, এয়া সহজ কথা নহয়। আৰু অধিক তথ্য আপোনালোকক দিম। আপোনালোকে আমাৰ এই CCTV অসম চাই থাকক, সম্পূৰ্ণ ভিডিঅ' চাওক, অধিক তথ্য আমি আপোনালোকক দি আছোঁ। এইদৰে আৰক্ষীয়ে আজি ৰফিকুল ইছলাম নামৰ এইগৰাকী লোকৰ পৰা সোণৰ মূৰ্তিটো উদ্ধাৰ কৰে। কিন্তু ৰফিকুল ইছলামক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নাই। সোণৰ মূৰ্তিটো কিয় মাটিৰ তলত পুতি থৈছিল ৰফিকুলে? নিশ্চয় আপোনালোকৰ মনৰ প্ৰশ্ন আহিছে, আমি আৰু অধিক তথ্য জনাম। কিন্তু ইয়াৰ পূৰ্বে আৰু এজন ব্যক্তিলৈ আমি দেখাইছোঁ, এইগৰাকী ব্যক্তিলৈ মন কৰক, এওঁৰ ভাষ্যটো শুনি লওক।
কি কয় এইগৰাকী ব্যক্তি? মানে দল বনাইছে, তাই সংগঠন কৰিছে, কৰি পেলাই মানে ৰাতি 12টাত ফোন কৰে, 12টাৰ পিছত ফোন কৰে, কৰি আগামী কয়, মানে তোমাৰ ঘৰ ক'ত, মানে তুমি ভৱিষ্যতবাণী কৈ আছে, ভৱিষ্যতবাণী কৰি পেলাই মানে মোৰ মনটো মানে লৈ গৈছে। তাই লৈ যোৱাৰ পিছত মানে তাই যি মানে মোক কৈ আছে, কয় তোমাৰ ভাল খবৰ আছে, সাতদিনৰ ভিতৰত তুমি ভাল খবৰ পাবা। আচ্ছা কি ভাল খবৰ পাম? তাৰপৰা এই দুই দিন তিনিদিনমান পিছত ফোন কৰিছে, ৰাতি 12টাৰ পিছত ফোন কৰাৰ পিছত তাই কৈ আছে, বাবা তুমি উঠা। মই উঠিছোঁ, কয় তুমি উজু কৰা। মই উজু কৰিছোঁ। তাই বাবা মানে কৈ আছে, বিশেষটো কৰিছোঁ আগতে, উজু কৰাৰ পিছত কয় তোমাৰ ঘৰৰ চাৰিওফালে কি কি গাছ আছে? কৈছোঁ মোৰ ঘৰৰ চাৰিওফালে মানে বেলেগ বেলেগ গাছৰ কথা কৈছোঁ, মানে যি গাছ তাত তাই থৈছে সেইটো কথা মোৰ মন এৰি গৈছে। তাইয়ে ক'লে, কয় যে তোমাৰ গাছৰ মানে তোমাৰ বাৰেণ্ডা আছে, বাৰেণ্ডাৰ ছাইডত নাৰিকল গাছ আছে, নাৰিকল গাছৰ ছাইডত যোৱা, গৈ পেলাই তাত তুমি যোৱাৰ পিছত মানে সুগন্ধ পাবা, গ্ৰাউণ্ড পাবা, দুইটা তিনিটামান গ্ৰাউণ্ড পাবা। পৰে মই তাত গৈছোঁ, মই একদম গ্ৰাউণ্ড পাইছোঁ, একদম ভাল গ্ৰাউণ্ড। পৰে মোক অলপ সন্মুখত যোৱা, মই গৈছোঁ, এটা টোপলা দেখিছোঁ, মই ফোনত মানে কথা পাতি আছোঁ, টোপলা দেখিছোঁ, মই কৈছোঁ সেইটো কি? কয় সেইটো হাতে লোৱা। মই হাতে লৈছোঁ, ওজন লাগে। মই তাৰ পৰা সুধিছোঁ সেইটো কি? কয় তুমি ঘৰত লৈ যোৱা। ঘৰত লৈ গৈছোঁ, কয় তুমি অকণমান খুলি চাওঁ কি আছে। পৰে মই চাইছোঁ, মূৰ্তি, এটা মূৰ্তি, কয় পূৰা নখুলিবা, মানে অকণমান খুলিবা আৰু ফেভিকুইক দিয়া, মানে আৰু নিচত এটা কাপোৰ দিয়ে একদম পেষ্টিং কৰিছে, আগলা এটা কাপোৰ ওপৰত আছে, এই মানে বুকৰ এইটো মানে দেখা যায়। তাৰপিছত মই মোক ক'লে যে তুমি ভাতৰ পাতিলত থুই তুমি যি জেগাত মানে টোপনি আহে তাৰ নিচত খুন্দি, মাটি খুন্দি তাত সোমাই থোৱা। মই কৈছোঁ যে মোৰতো মাটি নাই, পকা ঘৰ, তো মোৰ বক্স পালত থ'ব লাগিব। ঠিক আছে, মই বক্স পালত থৈছোঁ। পিছত তাই মানে কয় যে তোমাক জাকাত দিব লাগিব, আগততো কোৱা নাই, জাকাত দিব লাগিব। জাকাত কি দিব লাগিব? কয় গাখীৰ খুৱাব লাগিব। তো গাখীৰ খুৱাব লাগিব, কিমান গাখীৰ খুৱাব লাগিব? কয় 6,150 চাহাবা, সেইটো মানে পাহাৰা দিছে, 1400 বছৰ আগতে পাহাৰা দিছে, তোমাৰ কপাল ভাল, তুমি ধুনীয়া মানুহ, তুমি আল্লাই তোমাক পচন্দ কৰিছে, সেইকাৰণে তুমি সেইটো পাইছা। তুমি এইটো মানে মই দিছোঁ, 7 দিন পিছত ফজৰৰ নামাজ পঢ়ি তুমি তাত হাত মানে হাত দিবা, তাক খুলিলে 4টা দানা পাবা, 4টা দানাৰ দাম 10,00,000 টকা হ'ব, 24 ঘণ্টাৰ পিছত 10,00,000 টকা তুমি কামাই কৰিব পাৰিবা, তুমি পইচালা হৈ যাবা। এনেকৈ মানে কথা কৈছে। আৰু যিটো মানে দুধৰ কথা ক'লো, গাখীৰৰ কথা ক'লো, গাখীৰটো মানে হ'ল মানে মই ক'লোঁ কিমান গাখীৰ খুৱাব লাগিব, তাই কয় 1 কেজি খুৱাব। মই স্বীকাৰ কৰিছোঁ 1 কেজি গাখীৰটো মানে ধুনীয়া কথা নহয় না। পিছত মই ক'লোঁ যে 1 কেজি গাখীৰ মই স্বীকাৰ কৰিছোঁ। স্বীকাৰ কৰাৰ পিছত তাইয়ে ক'লে যে 6,150 চাহাবাকী খুৱাব লাগিব 1 কেজিকৈ। মই বেকাৰী কৰি গ'লোঁ, মই ক'লোঁ যে ইমান গাখীৰ মই ক'ত পাওঁ, ইমান গাখীৰটো নাই। কয় মোক কয় তাহলে গাখীৰ দাম কিমান বৰ্তমান 1 কিলো? কৈছোঁ 50 টকা। কয় সেই হিচাপত যেতিয়া যিটো টকা হ'ব, টকাটো তুমি দান খৰাত কৰি দিবা। ক'ত ক'ত দান খৰাত কৰিম? তাই কৈছে মছজিদ বা মাদ্ৰাছা বা কবৰস্থান বা মাজাৰ, 4টা জেগাত তুমি দান খৰাত কৰিবা। সেইটো মানে সঁচা কথা, দান খৰাতো মোৰ ইছলাম ধৰ্মত আছে। তো মই কৈছোঁ ইমান টকা তো মোৰ নাই। তো কয় ঠিক আছে তুমি চেষ্টা কৰা। ঠিক আছে মই চেষ্টা কৰিম। পৰে পিছৰ দিন ফোন কৰিছে 7 বজাত, আগত ফোন কৰিছে 12 বজাত, পিছৰ দিন ফোন কৰিছে সন্ধিয়া 7 বজাত। 7 বজাত ফোন কৰি কয় বাবা তোমাৰ টকা হৈছে? কৈছে আৰু মোৰতো বাবা মোৰতো টকা হোৱা নাই, টকাটো 20-30,000 টকামান আছে মোৰ লগত। কয় তুমি আজি 50,000 টকা তাৰাই দিয়ক। তুমি ক'লোঁ যে ক'ত দিম? কয় তাতে কবৰস্থান আছে, তোমাৰ ঘৰৰ এইফালত পশ্চিম ফালত কবৰস্থান আছে, কবৰস্থানে এটা কুঁৱা আছে, কুঁৱাৰ চোৱা হাত সন্মুখত ৰাখি দিবা। মোৰ মানে সন্দেহ লাগি গ'ল, তাৰ পৰা সন্দেহ লাগি গ'ল। আৰে তাইয়ে কৈছে জাকাত দিব লাগিব, আৰু এতিয়া কৈছে কুঁৱাৰ ছাইডত ৰাখিব লাগিব। তাৰপিছত মই
মানে মোবাইলটো কাটি দিলোঁ, দি স্বীকাৰ কৰিছোঁ ঠিক আছে দিম এক পঞ্চাছ হাজাৰ টকা, মই বাৰীত বুজি পেলাই মানে টকা এক পঞ্চাছ হাজাৰতে ৰাখিছোঁ, কিন্তু মোৰ মোবাইল চুইচ অফ কৰিছোঁ, চুইচ অফ কৰিছোঁ যে তাই বাবা যদি হয় অৰিজিনেল বাবা আগামী জানে গোটেইবিলাক জানে তাহলে সেইটোতো জানিব, মই টকাটো থৈ আহিছোঁ ৰাতি দহ বজাত দহটা বজাত থৈ আহিছোঁ, গোটেই ৰাতি গৈছে ফজৰ নামা আজান যেতিয়া দিছে মই তেতিয়া উঠি আহিছোঁ, আহি পেলাই চাইছোঁ টকা আছে, মোৰ সন্দৰটো মানে আৰু বেছি জাগি গ'ল, তাইতো মানে বাবা নহয় সেইটোতো ফলছ, পিছত পিছৰ দিন মোক ফোন কৰিছে সাত সন্ধিয়া সাত বজাত, ফোন কৰি পেলাই কয় যে তুমি কালি থোৱা নাই আজি টকাটো থৈ আহ, মই কৈছোঁ না কালি থৈছোঁ, তাই কয় না থোৱা নাই, তেওঁ ই হৈছে মানে উল্টা পাল্টা হৈ গ'ল, মোৰতো সন্দ আৰু আহি গ'ল, পৰা মই স্বীকাৰ কৰিছোঁ, মোক কয় যে এক লাখ একশ এক টকা দিলে তোমাৰ জাকাতটো হৈ যাব কবুল হৈ যাব, তিন লাখ একৈশ হাজাৰ টকা চাইছিলে, মোৰ লগততো টকা নাই, সেইকাৰণে মোক আধা কনচিডাৰ কৰিছিলে আৰু একপঞ্চাছ হাজাৰ টকাটো মই দিছোঁ আৰু এক লাখ একশ এক টকা দিবলৈ কৈছোঁ, পিছত মই মানে স্বীকাৰ কৰিছোঁ, স্বীকাৰ কাটি পেলাই মই পিছৰ দিন মানে অচি চাৰে চি এ চাৰে ওচৰত দিছোঁ, পুলিচক জনাইছোঁ, তাৰপিছত কি কয়, তাৰপিছত তাই ক'লে যে ষ্টেবলি যাওঁ, মই কৈছোঁ নহয় যদি মানুহ আহে তে ময়ে মানে তাক ধৰিম, ঠিক আছে পুলিচক জনোৱাৰ পিছত কি হ'ল সেইটো কৈ আছে, হা হা মই পিছত মই ছাৰৰ লগত কথা পাতি পেলাই তাক পিছৰ দিন মই টকা ৰাখিছোঁ, মোৰ ভাই যিটো আছে আৰু আত্মীয় আছে গ্ৰাম মানুহ আছে তাক লৈ পেলাই মই টকা ৰাখিছোঁ এক লাখ একশ এক টকা ৰাখি ৰখাৰ পিছত সেই মই অকণমান ছাইড মানে ছাইড হোৱাৰ পিছতে তাই আহিছে যিজন ল'ৰা, এটা ল'ৰা হ'ল আফিলুদ্দিন আৰু এটা ল'ৰা হ'ল মানে মণি, তাই আহিছে, আহি পেলাই মানে লাইট মাৰি আছে, এনেকৈ লাইট মাৰি আছে, লাইট মৰাৰ পিছতে মই কেনে মানে কেনেকৈ তাই এটা আমাৰ মানুহ দেখা পাইছে, দেখা পোৱাৰ পিছত তাই গুচি গৈছে, গুচি তাই অকণমান ছাইডত যোৱাৰ পিছতে তাই বাবাই ফোন কৰিছে, বা তোমাৰ ওচৰত মানুহ আছে তুমি এইটো উঠাই লৈ যোৱা, মোৰ তোমাৰ জাকাত কবুল নহ'ব, তো মই কৈছোঁ যে মোৰ এত কষ্ট কৰি ইমান কষ্ট কৰি মই টকা যোগাৰ কৰিছোঁ, তাৰপিছত কি কৰিলে, তাৰপিছত মই কবৰস্থানে এই জেগাৰ কথা ক'লে তাই যে কবৰস্থানে ছাইডত ৰাখা, তাই টিউবৱেল আছে টিউবৱেলৰ ছাইডত ৰাখা, মই ছাইডত ৰাখিছোঁ, পিছত ডেৰটা বজাত ঐ সি ল'ৰাবিলাক দুজনে আহিছে, আহি পেলাই তাক ইয়াতে ইয়াতে আহি অহাৰ পিছতে মোক মানে কেনেকৈ গম পালে দৌৰি গুচি গ'ল, এইটো আফিলুদ্দিন ঐ একে আফিলুদ্দিন আৰু মণি, সেই বেলেগ মানুহ ফোন কৰা মানুহ এটা, এই দুটা বৰ্তমান মই কেছ কৰিছিলোঁ, তাই তাক এৰেষ্ট কৰিছে থানাত আছে এতিয়া, মানে মানে ইয়াত আপোনাৰ লগতে এনেকুৱা হৈছে নে আৰু মানুহৰ লগত হৈছে, আৰু মইতো নাজানো যে কাৰ কাৰ লগত হৈছে, মোৰ লগত কৰিছে মই কেছ কৰিছোঁ, পিছত চালোঁ শুনি শুনি কৈ আছে যে বেলেগ মানুহ আহি আছে কৈ আছে যে মোৰো লৈছে, আৰু একজনে আহি কৈ আছে মোৰো লৈছে, মইতো নাজানো কাৰ কাৰ লৈছে, মই জানো, শুনিলে নিশ্চয় বুজিও পাইছে হয়তো কি কৈছে এইগৰাকী ব্যক্তিয়ে, তথাপি আমি আপোনালোকক সহজ কৰি দিছোঁ, এওঁ হৈছে অমৰ আলী, ধেনাৰকুটি গাঁৱত এওঁৰ ঘৰ, আৰু এই অমৰ আলীৰ বাবে আজি দুজন যুৱক আৰক্ষী থানাত গ্ৰেপ্তাৰ হৈছে, তেওঁলোকে আৰক্ষীৰ হাতত কৰায়ত্ত হৈ আছে, কিন্তু কিয় আপোনালোকে শুনিলে তেওঁৰ ভাষ্য শুনিলে, এইগৰাকী অমৰ আলীক নিশা বাৰ বজাত এটা বাবাই ফোন কৰিছিল, আৰু তাৰপিছত বাবাই বিভিন্ন প্ৰলোভন দিছিল, বাবাই কৈছিল আপোনাৰ ঘৰত সোণৰ মূৰ্তি আছে আৰু সেই সোণৰ মূৰ্তিটো আপুনি সংগ্ৰহ কৰক, আপোনাৰ ঘৰৰ চোতালত পুতি ৰাখক, তাৰপিছত প্ৰতিদিনে আপোনাৰ ঘৰত চাৰি টুকুৰাকৈ সোণ আহিব, যিটোৰ মূল্য হ'ব প্ৰায় দহ লাখ টকা, প্ৰতিদিনে এই সোণ পাব আপুনি আৰু সেই টকাৰে আপোনাৰ সকলো সমস্যা সমাধান হৈ যাব, আৰু এই বাবাৰ প্ৰলোভনত প্ৰলোভিত হৈ এইগৰাকী যুৱক অমৰ আলী তেওঁ দিশহাৰা হৈ পৰিছিল, অৱশেষত তেওঁ সেই সোণৰ মূৰ্তিটো ঘৰৰ চোতালত পাই ঘটনাটো বিশ্বাসত লৈছিল, আৰু তাৰপিছত তেওঁ এই সোণৰ মূৰ্তিটো তেওঁৰ যি ঘৰৰ কোঠা আছিল এই কোঠাৰ এখন বক্স আছিল বক্সৰ মাজত লুকাই ৰাখিছিল, বাবাই তেওঁক দৈনিক নিশা প্ৰায় বাৰ বজাৰ পিছত ফোন কৰিছিল আৰু ফোন কৰি বিভিন্ন ধৰণৰ প্ৰলোভন দিছিল, তেওঁক ধৰ্মৰ নামত প্ৰলোভন দিছিল,
ইছলাম ধৰ্মত আপোনালোকে সকলোৱে জানে মা ফাতেমা, হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম নবী ইছলাম ধৰ্মৰ, আৰু এই নবীৰ যি জীয়েক আছে জীয়েকৰ নাম হৈছে মা ফাতেমা। আৰু এইগৰাকী মা ফাতেমাৰ নাম লৈ তেওঁৰ মূৰ্তি বুলি দাবী কৰি বাবাই তেওঁক সেই মূৰ্তিটো ভালদৰে সযতনে ৰাখিবলৈ কৈছিল। সোণৰ মূৰ্তি, প্ৰায় 4-5 কেজি ওজনৰ এটা সোণৰ মূৰ্তি পাই এইগৰাকী লোক, এইগৰাকী ব্যক্তি দিশহাৰা হৈ পৰিছিল। তেওঁ বিশ্বাস কৰিছিল। অৱশেষত বাবাই এইগৰাকী ব্যক্তি ওমৰ আলীক কৈছিল, আপুনি যদি দৈনিক 4টাকৈ সোণৰ টুকুৰা পাব বিচাৰে, দৈনিক যদি আপুনি 10 লাখ টকা উপাৰ্জন কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি 6,551 গৰাকী চাহাবিক আপোনাৰ গাখীৰ খুৱাব লাগিব। আৰু এই গাখীৰ খুৱাবলৈ আপোনাৰ প্ৰায় খৰচ হ'ব 3 লাখ টকা। এই 3 লাখ টকা আপুনি জমা দিয়ক, আমাৰ ইয়াত আপোনালোকে জাকাত হিচাপে দিয়ক। এখন মছজিদত এই জাকাত দিবলৈ কৈছিল। আৰু এই জাকাত আপুনি আদায় কৰাৰ পিছত আপোনাৰ ঘৰত দৈনিক 10 লাখ টকাৰ সোণ মাটিৰ পৰা ওলাব, আৰু সেই সোণ আপুনি বিক্ৰী কৰি আপোনাৰ সমস্যা সমাধান কৰিব পাৰিব। তেওঁ 50,000 টকা এটা বাবাক দিবলৈ মান্তি হৈছিল, কিন্তু বাবাৰ সৈতে দেখা গৈছিল এইগৰাকী ওমৰ আলীৰ সৈতে কিছু কথা কাটাকাটি হৈ অৱশেষত এই বাবা যে ভণ্ড বাবা হ'ব পাৰে তাক লৈ এই ওমৰ আলীৰ মাজত সন্দেহেও উপজিছিল। আৰু অৱশেষত তেওঁ আৰক্ষীৰ সহায় লৈছিল। আৰক্ষীৰ সহায়ত বাবাৰ যি সহযোগী দুজনকৈ লোক, চাওক আমি পুনৰ দেখাইছোঁ, এই দুজন বৰ্তমান আৰক্ষী থানাত আছে। এজনৰ নাম হৈছে কপিল উদ্দিন আৰু আন এজনৰ নাম হৈছে মণি আলম। এই দুগৰাকী ব্যক্তিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে, বৰ্তমানে থানাত জেৰা চলাই থকা পৰিলক্ষিত হৈছে। আৰু এই ঘটনা পোহৰ লৈ অহাৰ পিছতেই দেখা গৈছে আন একাংশ লোক ওলাই আহিছে, বিশেষকৈ যিটো ৰফিকুল ইছলামৰ ঘৰত আজি অভিযান চলাইছিল, সেই ৰফিকুল ইছলামেও এই বাবাৰ বিৰুদ্ধে আজি থানাত এজাহাৰ দিয়ে। আৰক্ষীয়ে তেওঁ অৱগত কৰে তেওঁৰ হয়তো একেধৰণৰ ঘটনা হৈছে। তেওঁৰ পৰা ইতিমধ্যে এই বাবাই 1.5 লাখ টকা সৰকাই লৈছে, আৰু এই 1.5 লাখ টকা লোৱাৰ পিছতো আজিলৈকে প্ৰায় 20 দিন উকলি গৈছে, কিন্তু তেওঁৰ ঘৰত কিন্তু কোনো ধৰণৰ সোণ এতিয়ালৈকে অহা নাই। কেৱল মাত্ৰ এখন মূৰ্তি পাইছে, যিটো নকল সোণৰ মূৰ্তি। সেই মূৰ্তিটো তেওঁ ঘৰৰ চোতালত পুতি ৰাখিছে। ইয়াৰ বাহিৰে প্ৰতিদিনে যি 10 লাখ টকা আহিব বুলি বাবাই প্ৰতিশ্ৰুতি দিছিল, সেই 10 লাখ টকা কিন্তু আজিলৈকে অহা নাই। ইয়াক লৈ তেওঁ বিপাঙ্গত পৰিছিল। আচলতে টকাখিনি যেতিয়া সৰকাই লৈছিল বাবাই, সেই কথা তেওঁ অৱগত হৈছিল, তেওঁ জানিছিল। তাৰপিছৰ পৰাই বাবাৰ যি মোবাইল আছিলে ছুইচ অফ হৈ পৰিছে, কিন্তু তেওঁ চিন্তিত হৈ পৰিছে তেওঁৰ টকাখিনি এতিয়া কেনেকৈ উদ্ধাৰ কৰিব পাৰে। আৰু আজি যিটো ওমৰ আলীয়ে ঘটনা পোহৰলৈ আনিছিল, ইয়াৰ পিছতে তেওঁ এইদৰে আৰক্ষী থানাত গৈ আৰক্ষীৰ কাষ চাপে আৰু আৰক্ষীক অৱগত কৰে তেওঁৰ ঘৰতে এনেকুৱা এটা সোণৰ মূৰ্তি আছে। তাৰপিছত আৰক্ষীৰ দল এটা গৈ তেওঁৰ ঘৰত গৈ অভিযান চলায়, সেই মাটিত পুতি থকা যি সোণৰ মূৰ্তি, সেই মূৰ্তিটো তেওঁলোকে উদ্ধাৰ কৰে। আৰু উদ্ধাৰ কৰি এতিয়া বৰ্তমান দক্ষিণ হালমাৰা থানাত 2খনকৈ সোণৰ মূৰ্তি আছে। লগতে আৰু এটা কথা জনাই থ'ব বিচাৰোঁ CCTV অসমৰ দৰ্শকসকলক, যিটো আৰক্ষীয়ে নকল সোণৰ মূৰ্তি উদ্ধাৰ কৰিছে, এনেকুৱা নকল সোণৰ মূৰ্তি অঞ্চলটোৰ, বিশেষকৈ অসম মেঘালয় সীমান্তৱৰ্তী অঞ্চলটোৰ মেঘালয়ৰ একাংশ লোক আৰু অসমৰ সেই বালাডবা অঞ্চলত মুঠ প্ৰায় 11জনকৈ লোকৰ পৰা 15 লাখ টকা ইতিমধ্যে বাবাই লুটি লৈছে। 15 লাখ টকা লুটি লৈছে। আৰু ইয়াৰ পিছত এই বাবাৰ যি দুই সহযোগী বৰ্তমান আৰক্ষী থানাত ধৰা পৰিছে। তাৰ পিছৰ পৰা বাবাৰ ফোন চুইচ অফ হৈ আছে, তেওঁ নিখোজ হৈ আছে। আচলতে কোন এই বাবা, এই বাবাক আৰক্ষীয়ে উদ্ধাৰ কৰিব পাৰিবনে, এই সন্দৰ্ভত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে বিভিন্ন ৰাইজৰ মাজত। সোণৰ মূৰ্তি কেনেকৈ ক'ৰ পৰা আহিল? হিন্দু ধৰ্মত আচলতে সাধাৰণতে দেখা পাওঁ হিন্দু ধৰ্মত মূৰ্তিসমূহ ব্যৱহাৰ কৰা হয়, বিশেষকৈ সৰস্বতীৰ যি মূৰ্তি আছে, লক্ষ্মীৰ যি মূৰ্তি আছে, সেই মূৰ্তি তেওঁলোকে ব্যৱহাৰ কৰিছে। মূৰ্তিৰ এটা হাত কাটি দিয়া হৈছে আৰু সেই হাত কাটি দি এই মূৰ্তিটো মা ফাতেমাৰ মূৰ্তি বুলি তেওঁলোকে কৈ বিভিন্ন ধৰণৰ প্ৰলোভন দি এইদৰে মূৰ্তি ব্যৱহাৰ কৰিছে। ধৰ্মৰ নামত আচলতে বাবাই এইসকল লোকৰ পৰা ধন সৰকাই লৈছে, অথচ এইসকল লোক আজি বুজি পোৱা নাই কিহৰ কাৰণে এনেকুৱা ঘটনা হৈছে। অন্ধবিশ্বাস এতিয়াও যে আছে ৰাজ্যৰ চৌদিশে, সেই কথাত পুনৰবাৰ প্ৰমাণিত কৰিছে। এই ক্ষেত্ৰত যে আৰক্ষী প্ৰশাসন একেবাৰে বিফল হৈ পৰিছে,
সেই কথা কিন্তু কোনেও নুই কৰিব নোৱাৰিব। কাৰণ আৰক্ষীয়ে এনেকুৱা লোকৰ মাজত সজাগতা আনিব লাগে, মাহেকত নহ'লেও প্ৰতি বছৰে হ'লেও এবাৰ কমচে কম ৰাইজৰ সৈতে মত বিনিময় কৰিব লাগে, সজাগতামূলক কেতবোৰ সভা সজাগতামূলক কেতবোৰ কাম হাতত ল'ব লাগে। কিন্তু আৰক্ষীয়ে এনেকুৱা ধৰণৰ কোনো ধৰণৰ কাম নকৰে, যাৰ পৰিপ্ৰেক্ষিতত যিটো সময়ত দেখা যায় একাংশ লোক চন্দ্ৰত বসবাস কৰিব বিচাৰে, চন্দ্ৰত ঘৰ সাজিব বিচাৰে, সেই সময়ত কিন্তু আজি এইসকল লোক অন্ধবিশ্বাসৰ বলি হৈ এইদৰে সৰ্বহাৰা হৈ পৰা পৰিলক্ষিত হৈছে। এই ক্ষেত্ৰত আৰক্ষীয়ে বাবাক কেনেকৈ উদ্ধাৰ কৰে, বাবাক উদ্ধাৰ কৰিব পাৰিবনে নাই, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। যদিও আজিৰ ঘটনাৰ পিছত আৰক্ষীয়ে যি মূৰ্তি উদ্ধাৰ কৰিলে, সেই উদ্ধাৰ মূৰ্তি উদ্ধাৰ কৰাৰ পিছত আৰক্ষীয়ে কি মন্তব্য কৰিছিল, আৰু যিজন ব্যক্তিৰ পৰা 1.5 লাখ টকা লুটি লৈছে সেই ব্যক্তিজনে কি মন্তব্য কৰিছিল, সেই মন্তব্য আপোনালোকক শুনাই লৈছোঁ। এইটো আজি এটা ৰাতিপুৱা মানে আগতে এটা কেছ ৰেজিষ্টাৰ হৈছিলে, এই মোটামুটি তোমাৰ 20 দিনমান আগত এজন উমৰ আলী নামৰ এজন মানুহে তাৰমানে সেই কৰিছিলে, কেছ দিছিলে এটা থানাত, যে তেওঁলোকৰ কোনোবা ভুৱা বাবাই 2 নম্বৰী বাবা এজনে কি কৰিছে আপোনাৰ এই থানাৰ গোটেই 2জন মানুহৰ লগত লগ হৈ কিনে ফোন কৰি কিনে কথা কৈছিলে যে তেহেঁতৰ ঘৰত এটা মূৰ্তি আছিলে, সোণৰ মূৰ্তি এটা থৈছে, সোণৰ মূৰ্তি থৈ তেহেঁতে পালে, গৈ কিনে চাই মূৰ্তিটো তাৰমানে সিহঁতে ভাবিলে যে এইটো সোণৰ বুলি, তাৰপিছত সিহঁতক টকাৰ ডিমাণ্ড দিলে বাবাজনে, বা 2.5-3 লাখমান টকাত ডিমাণ্ড দিছিলে। তাৰপিছত সিহঁতে ভয়তে লাষ্টত টকাটো উলিয়াবৰ কাৰণে 2জন মানুহ পঠাইছিলে, মানে সেইজন এজনৰ নাম আছিল তোমাৰ মণি, মণি শেখ ওরফে মণি মণ্ডল, আৰুজন আছিলে আপেলুদ্দিন, এই 2জনৰ ঘৰ ধানাৰগুটিত হয়। সেই 2জনে এই বস্তুটো মানে টকাটো সিহঁত দুটাই উলিয়াব যাবৰ কাৰণে সিহঁতে চেষ্টা কৰিছে, কিন্তু টকাটো সিহঁতে উদ্ধাৰ কৰিব পৰা নাছিলে আগৰ যিটো কেছ দিছিলে প্ৰথমতে, মোটামুটি এইটো আপোনাৰ 20 দিনমান আগত। তাৰপিছত সিহঁতক যোৱা আজি ৰাতিপুৱা সেই 2জন মানুহৰ গোপন সূত্ৰে সন্ধান লৈ আজি ৰাতিপুৱা মোটামুটি 7টামান বজাত 6:30-7টামান বজাত 2জনক ঘৰৰ পৰা আটক কৰা হয়। এই এদিন হঠাৎ এদিন এটা লোকে ফোন কৰি, নাজানো এই লোকটোক ক'ত আছে, এদিন এটা হঠাৎ ফোন আহি আৰু পিছতে এইটো মানুহ মোক কল যে আপোনাৰ নম্বৰটো পাইছোঁ, এইটো নম্বৰ আপোনাৰ এটা আল্লাহ তৰফত কিবা কিবি নম্বৰটো পাইছোঁ, পোৱাৰ পিছতে এই তাৰপৰা তাতকৈ আপোনাৰ নামটো তাত লিখা আছে, আপোনাৰ এটা ভাল কিবা কি হ'ব সেইকাৰণত কোৱাৰ পিছতে, তাৰপিছত মোক কেইদিনমান পিছত কিবা মছজিদত চিনি দিবলৈ গ'ল, কোৱাৰ পিছতে তারপরে মানে মই দিছো, দেওয়ার পিছত মোক এটা মূর্তি দিছে, মূর্তিটো কইছে সোয়া হাত মাটির তলত রাখবলে কইছে। মূর্তিটো আপনা কোত দিছিল, মানে কেনেকে দিছিল এটা? মোর ঘরের উছরত পিছনতে থই গছিল গাছর তলত। আচ্ছা, তারপর মোর পাওয়ার এইটু পাওয়ার পিছতে মোক কিবা কিবি দম থম হাবি যাবি ভয় দে, মানে কিবা কিবি ধর্মর বিষয়ে ভয় দেখার পিছতে মোর থেকে টকা লৈছে। কি বলে কইছে ধর্ম? এইটো মা ফাতেমা বুলি কৈছে, তাৰ ছবি বুলি কৈছে, এইটো আপুনি দেখক, তাক ৰাখক, ফোনো পাব আপুনি 24 ঘণ্টা। কেনেকৈ ৰাখিব দিছিল? মাটিৰ তলতে 1.5 ফুটমান নিচত ৰাখিবলৈ দিছিল। ফোন কৰাৰ পিছতে মোক বহুত কি দেখাইছিল, প্ৰথমতে ফোন কৰাৰ পিছতে এইটো মোক প্ৰথমতে মানে কিবা কিবি লোভ দেখাইছে, তাৰপিছতে মোক এইটো মই নাজানো, তাৰপিছত দিছে মূৰ্তিটো দিয়াৰ পিছতে মোক কিবা কিবি ভয় দেখাৰ পিছতে মোক পইচাটো তাৰ আপুনি মাটিত পুতি থলে, ফোনটো পুতি থলে, তাৰপিছত কি কৰিলে? তাৰপিছতে এইটো মাটিত পুতি থোৱাৰ পিছতে ফোন আহিল, ফোন অহাৰ পিছতে বাবাটো ক'লে, কয় আপোনাক জাকাত দিব লাগিব এইটো। মই ক'লোঁ কিয় জাকাত দিম, কয় এইটো জাকাত নাদিলে আপোনাৰ কিবা কিবি হ'ব, অসুবিধা হ'ব, বা আপোনাৰ ফেমিলিৰ বা আপোনাৰ বংশৰ এনেকুৱা হ'ব। তাৰপিছত এনেকুৱা ভয় দেখাৰ পিছতে মোক টকা দিবলৈ গৈছে। জাকাতটো কিমান টকা আছিল এইটো? এইটো 3,60,000 টকা দিবলৈ গৈছে। তাৰপিছত মই 3,60,000 টকা নাই মোৰ, তাতকৈ 2,10,000 দিবলৈ গৈছিল, তাতকৈ মই দিছোঁ 1,51,000 টকা। ক'ত দিছিল এইটো পইচা? এইটো আমালোকৰ নামাজ পঢ়া মাটিৰ জাগাটো মছজিদৰ সন্মুখত ৰাখিছে, থৈ দিব গৈছে। সি বাবা বুলি পৰিচয় দিয়ে। কি বাবা কয়? এইটো বাবাই বুলি কৈছে, পীৰ বাবা বুলি কৈ আছে। কেনেকৈ কয় কথাটো? কেনেকৈ কথাটোতো মই ক'ব নোৱাৰোঁ, একদম ভয়ংকৰ কথাটো শুনিলেই তাত নিজৰো খাৰাপ লাগে আৰু কি। নাম নকয়, নাম নকয়।